নমস্কার কি খবর আপোনালোকৰ সকলোৱে সাগে ভালে গুহলে আছে আজি এটা নতুন ভিডিও লৈ আপোনালোকৰ ওচৰত আহিছো আহকচোন ভিডিওটো আৰম্ভ কৰো ভিডিওটো আমাৰ পাকঘৰৰ পৰা আৰম্ভ কৰিছো কাৰণ পাকঘৰত এটা মই পিঠা বনাম কি পিঠা বনাম আপোনালোকক দেখাই আছো আৰু তাত কি কি দিব লাগিব সেইখিনি কৈ আছো আপোনালোকে ভিডিওটো হেকলৈকে চাই যাব এতিয়া মই গোটেইখিনি ৰেডি কৰি লওঁ তাৰ পাছত আপোনালোকক মই দেখাই আছো ৰহ ৰহ মেৰেজ দে গিফ্টটো মই আজিলৈকে আনবক্সিং কৰাই নাই সেনেকৈয়ে থৈ দিছোঁ কাৰণ এওঁ মেৰেজ ডে পিছদিনাই গুচি গ'ল সেইটো কাৰণে তাক আনবক্সিং কৰা নহ'লে আজি ভাবিছোঁ আপোনালোকৰ লগতে মই আনবক্সিং কৰিম কাৰণ ময়ো দেখা নাই কি মই সেনেকৈয়ে থৈ দিলোঁ আৰু এওঁ ৰাতিপুৱা গুচি গ'ল কৈ নগ'ল কি আছে বুলি ভিতৰত আজি আনবক্সিং কৰিম আৰু আপোনালোকে ভিডিঅ'টো সকলোকে চাই যাব কিনো দিছে আপোনালোকেও গম পাব এয়া আছে জাহাজী কল চাওকচোন একদম পটককৈ বহুত পকি গ'ল ভাবিলোঁ এতিয়া গোটেই পকিয়ে গ'ল ইয়াৰে পিঠা বনাম ইয়াত কি কি দিম কলটোৰ লগত মই দেখাই আছোঁ এয়া কলৰ লগত দিম এয়া চুজি চুজি দি পেলাই এতিয়া গোটেইখিনি সানি ল'ম লৈ পেলাই এটা পিঠা বনাম বুলি ভাবিছোঁ আৰু আপোনালোককো দেখাওঁ বুলি এয়া লৈ লৈছোঁ চাই থাকিব ভিডিঅ'টো শেষলৈকে মই গোটেইখিনি ৰেডি কৰি লৈ ল'ম কল লৈছোঁ দুটা বহুত পকি গৈছে কল আৰু ইয়াৰ চুজিখিনি লৈ লৈছোঁ এতিয়া মই এইখিনি এনেকৈ চুজিৰ লগত মিক্স কৰি সানি ল'ম তাৰপাছত দিম অকণমান এয়া চাউলৰ গুড়ি খুন্দি অকণমান ভাজি থোৱা আছে এয়া অকণমান দি দিলোঁ এতিয়া এইখিনি গোটেইখিনি এনেকৈ মিক্স কৰি ল'ম এনেকৈ কলবিলাক কচি বহুত পকি যায় পকি গ'লে এনেকৈ পিঠা বনাই খাব পাৰি চাউলৰ গুড়িও দিব পাৰি বা চুজি দিও বনাব পাৰি আজি মই দুইটা মিক্স কৰি বনালোঁ বনাম বুলি ভাবিছোঁ চাওঁচোন কি হয় চাই থকা ভিডিঅ'টো শেষলৈকে এতিয়া মই হৈ গ'ল এইখিনি কেৰাহী বহাই দিলোঁ কেৰাহী গৰম হৈ গ'ল এয়া ৰিফাইনেদিও বনাব পাৰে মিঠাতেলেদিও বনাব পাৰে মই আজি মিঠাতেলেদিয়ে বনাম আৰু এইটো বস্তু পনীয়া কৰি নল'ব একদম গোটা কৰি অকণমান গোটা কৰি ল'ব লৈ পেলাই বনাব এতিয়া মই বনাই চাওঁ এটা এনেকুৱা হয় উলটাই দিওঁ অলপ গেছটো চিমত দি ল'ব কাৰণ মোৰ পটককৈ হৈ যায় গেছটো মই বেছিতে দিয়া আছিল বেছি দি নল'ব অলপ চিমত দি ল'ব তেতিয়া এয়া দহাই নাযায় মোৰ অকণমান ৰঙা পৰিয়ে গ'ল হৈ গ'ল বেছি সময় নালাগে এয়া থাকচোন এয়া হৈ গ'ল হৈ গ'ল এয়া চাকচোন তৎক্ষণাত হৈ যায় আৰু কলকেইটা একদম পচি গ'লে পচিয়ে যায় এনেকৈ কাৰোবাৰ যদি বেছি কল থাকে বেছি পকি যায় তেতিয়াহ'লে এনেকৈ চুজি নাইবা চাউলৰ গুড়িৰে এয়া বনাব পাৰে খুব টেষ্টি হয় মই আগতে এদিন বনাইছোঁ এয়া চাওকচোন এয়া মচমচীয়াও হয় একদম টেষ্টিও হয় আপোনাৰ গুড়ো দিব পাৰে যদি কোনোবাই বেছি মিঠা খায় আমি আজিকালি বেছি মিঠা নাখাওঁ সেইকাৰণে কলৰ মিঠাই দিয়ে হৈ যাব এয়া ধুনীয়া পিঠা হৈ গ'ল অকণমান টেষ্ট কৰি চাওঁ
বহুত ভাল লাগিছে বেছি মিঠাও নাই কোনোবাই বেছি মিঠা হ'লে দিব পাৰে আৰু গুড় এনেকুৱা আমি আজিকালি বেছি মিঠা নাখাওঁ এয়া কলটোৰ মিঠাই দিয়ে হৈ গৈছে যদি এনেকৈ কাৰোবাৰ কল বেছিকৈ পকি যায় এনেকৈ আনিলে গৰমত পটককৈ পকি যায় এনেকৈ তৎক্ষণাত চুজি নাইবা চাউলৰ গুড়িৰে বনাব পাৰি বেছি সময়ো নালাগে আলহী বহাই থৈও বনাব পাৰি কোনো কথা নাই এয়া এতিয়া মোৰ বনোৱা হৈ গ'ল বেছি সময়ো নালাগিল টেষ্টিও আৰু কলটো এনেই পেলাই দিব লাগিলে অলপ সময়ৰ পিছত কাৰণ বেছি পকি গ'লে এনেই খাই ভাল নালাগে সেইটো কাৰণে মই এনেকৈ কেতিয়াবা কেতিয়াবা বেছি কল আনিলে বেছি পকি গ'লে এনেকৈ পিঠা বনাওঁ খায়ো ভাল লাগে এয়া এতিয়া খাই লওঁ বহুদিন হৈয়ে গ'ল মেৰেজ ডে যোৱা আজি এয়া আনবক্সিং কৰিম কাৰণ এওঁ পিছদিনাই গুচি গ'ল কাৰণে কৰাই নহ'ল সেনেকৈ থৈ দিলোঁ আজি ভাবিলোঁ আজি আনবক্সিং কৰোঁ আৰু ময়ো চাওঁ আৰু আপোনালোককো দেখাওঁ মোৰ লগতে এতিয়া মই এয়া আনবক্সিং কৰি আছোঁ কিবা আছে এয়া ফটো ফ্ৰেম দেখোন চাওঁ একদম ফটো ফ্ৰেম দিছে দুৰা তাৰ লগতো ফটো এখনো দিছে খুব ভাল লাগিছে এয়া তাৰপিছত ফটো এখনো দি দিছে দেখোন তুলি আপোনালোকক দেখাওঁ এইখন ফটো আমি উৰিষ্যাত যোৱাতে উঠাই আছিলে সাগৰত এয়া হ'ল আজি কিছু বছৰ 3-4 বছৰ মানে হ'ল এইখন ফটো তেওঁ খুব প্ৰিয় কাৰণ সাগৰত উঠা ফটো খুব ভাল লাগিল ময়ো চোৱাই দেখাই নাছিলোঁ মই কাপোৰ চাপোৰ দিয়াতকৈ এইবিলাক বস্তু দিলে মই ভাল পাওঁ সজোৱা বস্তু দিলে ভাল পাওঁ কাৰণ মোৰ ৰুমটো সজাই পেলাই মই খুবেই ভাল পাওঁ খুব ভাল লাগিল গিফ্টটো এই হিচাপতে তেওঁক মই ধন্যবাদ জনালোঁ কিন্তু মই এইবাৰ একো নিদিয়া নহ'ল এওঁ দিয়া নিদিব বুলিয়ে মই ভাবিছিলোঁ কিন্তু যে এনেকুৱা এটা বস্তু আনিছে মই তাৰ কাৰণে খুব ধন্যবাদ কাৰণ এওঁ জানে মই যে সজোৱা বস্তুবিলাক আনিলে ভাল পাওঁ বেছি দাম হওক নহ'লেও কথা নাই সজোৱা বস্তু আনি দিলে মই খুব ভাল পাওঁ সেয়ে আজি আপোনালোকৰ লগত মই আনবক্সিং কৰিলোঁ কাৰণ ইমান দিন ময়ো এনেকৈ পেলাই থৈ দিছিলোঁ ভাবিছোঁ আপোনালোকৰ লগত একেলগে আনবক্সিং কৰিম আৰু ময়ো চাম আৰু আপোনালোককো দেখাম কাৰ কাৰ ভাল লাগিছে ক'বচোন এনেকুৱা গিফ্টবিলাক কাৰ কাৰ ভাল লাগে মোৰ কিন্তু খুবেই ভাল লাগিছে আৰু আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিলোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটোত নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব কাৰণ ভিডিঅ' এটা বনাওঁতে বহুত কষ্ট হয় মহিলা মানুহৰ গোটেই কামখিনি কৰি এনেকৈ ভিডিঅ' এটা প্ৰস্তুত কৰোঁতে বহুত কষ্ট হয় কিন্তু ভাল লাগে কাৰণে বনাওঁ আপোনালোকে ছাপোৰ্ট কৰি যাব আগলৈকে যাতে নতুন নতুন ভাল ভাল ভিডিঅ' দিব পাৰোঁ আপোনালোকৰ ছাপোৰ্ট খুব প্ৰয়োজন ছাপোৰ্ট কৰি যাব আৰু যদি মোৰ চেনেলটোত নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব তেতিয়া মই নতুন নতুন ভিডিঅ' দিয়াৰ কাৰণে উৎসাহ পাম আজিলৈ আহিছোঁ নমস্কাৰ